নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটোত দৈনিক নতুন চাকৰি, লেটেষ্ট ইনফৰমেশ্যন আৰু বহুতো খবৰ আপডেট দিয়া হয়। অফিচ অফ দ্য চিফ ইন্সপেক্টৰ অফ ফেক্টৰীজ বিভাগত ডিব্ৰুগড় আৰু নগাঁও ডিষ্ট্ৰিক্টত লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ পদ মুকলি কৰা হৈছে। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীমত বিচৰা হৈছে আৰু 45% ওপৰত মাৰ্ক থাকিব লাগিব আৰু লগতে 6 month কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। আপোনালোকে এই পদসমূহ পোষ্টৰ দ্বাৰা এপ্লাই কৰিব পাৰিব আৰু ইয়াত বয়স 18 বছৰ বয়সৰ পৰা 38 বছৰ বয়সলৈকে লোৱা হৈছে। পোষ্টৰ দ্বাৰা এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম এখন ডাউনলোড কৰিব লাগিব আৰু যদি আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰিবলৈ জনা নাই তেনেহ'লে মোৰ এই ওপৰ আই বুটামত ষ্টেণ্ডাৰ্ড ফৰ্মৰ ভিডিঅ' এটা বনোৱা আছে, আপোনালোকে সেই ভিডিঅ'টোত গৈ ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰিব পাৰিব। আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰি সকলো ডিটেইলছ লিখি আপোনালোকে দ্য চিফ ইন্সপেক্টৰ অফ ফেক্টৰীজ আসাম, বেতকুচি, লখৰা, গুৱাহাটী 781040 এই এড্ৰেছত আপোনালোকে পোষ্টৰ দ্বাৰা এপ্লাই কৰি দিব পাৰিব। লাষ্ট ডেট 15 ছেপ্টেম্বৰ 2020লৈকে দিয়া হৈছে। আপোনালোকে 15 ছেপ্টেম্বৰ আগে পোষ্টৰ দ্বাৰা পঠিয়াই দিব লাগিব। ইয়াৰ অফিচিয়েল ৱেবছাইট এটাও আছে, আপোনালোকে অফিচিয়েল ৱেবছাইটটোত গৈ সকলো ডিটেইলছ চেক কৰিব পাৰিব আৰু অফিচিয়েল ৱেবছাইটটো হৈছে www.ciflabor.assam.gov.in। মই আকৌ এবাৰ কৈ দিছোঁ www.ciflabor.assam.gov.in। এই ৱেবছাইটত আপোনালোকে সকলো ডিটেইলছ তাত পাই যাব আৰু আপোনালোকৰ কল লেটাৰো এই অফিচিয়েল ৱেবছাইটটোতে দিব। আৰু মোৰ এই তলৰ ডেছক্ৰিপশ্যনত ইয়াৰ PDF-খন দি দিয়া আছে, আপোনালোকে ক্লিক কৰি সকলো ডিটেইলছ পঢ়ি চাব পাৰিব। যদি আপোনালোকে এনেধৰণৰ আৰু নতুন চাকৰি, লেটেষ্ট ইনফৰমেশ্যন বা অন্যান্য খবৰ জানিবলৈ বিচাৰে তেনেহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।